बाक्सायाव हान्थिनायनि मुङाव रायजोफोरनि अलखद सैनांनाय दिरिं दैमानि सानाजों दिनैसिमबो लुफुंजायाखै पाक्कानि दालां दैमानि बिखाजोंनो बाइक साइकेल गारिजों हान्थिनांदों रायजोफोरा दैज्लां मोखां सौफैलायनाय रायजोफोरा जालाखाराव गोग्लैनांदों थाबैनो दालां लुफुंनांगौनि दाबि दैखांदों रायजोफोरा आरो बे आयदानि सायाव बाक्सानिफ्राय सुबर्ण पाठकनि जर'खा मोनसे फोरमायथि বাক্সা জিলার বরমা বিধানসভা সমষ্টির অন্তর্গত এই পাখামারাত উপস্থিত আছো আর নৈর ওপর এখন পকী দলং নির্মাণ নহল আর যার ফলত বারিষা আগমনের লগে লগে এতিয়া ইয়াত যাতায়াতের নামত দুর্ভোগ ভুগিবলগা হয়েছে ইয়ার রাইজে কারণ ইয়াত দলং এখন নহওয়ার বাবে এতিয়া যে নৈর বুকুত যে পানি এই পানি মাঝেরে এতিয়া বিপদ সংকুল ভাবে চারিচকীয়া বাহনে কক আপনি দুচকীয়া বাহনে কক বা সাইকেল আরোহী কক তেখেতসকলে এটা যাতায়াত অব্যাহত রাখিবলগীয়া হয়েছে আর ক্যামেরা পার্সন রূপমে পোনপটিয়াভাবে দেখুয়াইছে এইটোৱে হৈছে নৈ আৰু এই নৈটোত আজি পৰ্যন্ত এখন যি দলং এই দলং আজি পৰ্যন্ত এখন নিৰ্মাণ নহ'ল আৰু যাৰ ফলত এতিয়া এনেধৰণে ইয়াৰ চাইকেল কান্ধত তুলি এই দিৰিং নৈৰ বুকুৰে এনেধৰণে এতিয়া যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে ইয়াৰ স্থানীয় ৰাইজ তথা পথচাৰীয়ে দেখিছে কেনেধৰণে এখন চাইকেল এনেধৰণে লৈ তেখেতে এনেধৰণে আহিবলগীয়া এক পৰ্যায়ৰ এনেধৰণৰ এক সৃষ্টি হৈছে এইটো ক'ৰ পৰা কলেজ পথ এইটো আপোনাৰ সুবনঘাটালৈকে বৰমা টু সুবনঘাটা তাৰ উপৰি আপোনাৰ ধৰক আমাৰ ৰাইজৰ বহুত অসুবিধা অসুবিধাৰ মাজেৰে এনেকৈ কান্ধত চাইকেল লৈ বা কিবা লৈ ভেলেৰে কিবাকে আমি তাৰমানে জীৱন নিৰ্বাহ কাটাই আছোঁ গতিকে আপোনাৰ এতিয়া দলং এখন হোৱাটো আমি বিচাৰোঁ আৰু ৰাইজৰো সুবিধা হয় ধৰকচোন তেনেকুৱা এটা শুভ কাম হ'লে গতিকে সেই কামটো আজিলৈকে নহ'লে আমি এনে কষ্ট কৰি আজি নহয় আমিতো মোটামুটি ধৰক আপোনাৰ ছয় বছৰ বয়সৰ পৰা এনেকৈ পাৰ কৰি আহি আছোঁ দিনবিলাক গতিকে আপোনাৰ এতিয়া দলং এখন হোৱাটো আমি বিচাৰোঁ আৰু ধৰক ৰাইজৰ সুবিধা হোৱাটো আমি বিচাৰোঁ ইলেকশ্যন আহিলে কি কয় ইলেকশ্যন আহিলেতো কয় দলং হ'ব কিবা হ'ব আপোনাৰ বহুত বাঘ ভালুক দেখাই কিনে ধৰক ভোটত জিতি যায় তাৰপিছততো আপোনাৰ খবৰে নলয় আমাকতো আৰু ৰাইজক সকলোকে কয় দলং দিম কিবা দিম ধৰক আপোনাৰ পকী দলং দিম কিবা দিম সেনেকুৱাকৈ ব্যৱহাৰ কৰে বা সিহঁতে কয় আৰু ৰাইজক আশ্বাস দিয়ে কিন্তু সেইমতে কাম নকৰে এতিয়া বাৰিষা কাল পৰিব এতিয়া কেনেধৰণে যাতায়াত কৰিছে এতিয়া এতিয়াতো আপোনাৰ এই চাইকেল কান্ধেৰে আনিব লাগিব চাৰিচকীয়া গাড়ীতো পাৰ কৰিব নোৱাৰিয়ে তাৰ উপৰি আপোনাৰ ধৰক ভেল ভেল দিব ভেলৰ ভেলৰ ওপৰেদি যাব লাগিব খালী মানুহটো আৰু চাইকেলটো পাৰ কৰিব নোৱাৰিয়ে সেইখিনিয়ে আৰু এতিয়া কি দাবী আপোনালোকৰ এতিয়া আমাৰ দাবী কি দলংখন হ'লে আমি ভাল পাওঁ ৰাইজৰ সুবিধা হয় বা আমাৰো সুবিধা হয় লগতে ধৰক সকলোৰে সুবিধা হয় যিহেতু ৰাস্তাটো আপোনাৰ দীঘলীয়া ৰাস্তা তেনেকুৱা বাৰিষা কালত বেমাৰ আজাৰ হ'লে ৰোগীবিলাক কেনেধৰণে ৰোগীবিলাক এইবিলাক কান্ধেৰে নেই নহ'লে আপোনাৰ ভেলেৰে নেই তাৰ বাহিৰে আৰু বেলেগ উপায় নাই ইয়াত পইচা ভৰিব লাগে নেকি কেতিয়াবা পইচা ভেলেৰে পাৰ হ'লে পইচা ভৰিব লাগে একজন মানুহৰ ধৰক 20 টকা 30 টকা আৰু আপোনাৰ বাইক যদি পাৰ কৰে 50 টকা তেনেকুৱাকৈ পাৰ কৰিব লাগে বা যাব লাগে আহিব লাগে এইখন দলং যি হ'ব আশা কৰে আপোনালোকে দলংখনতো আমি এতিয়া আশাৰে বহুদিন বাট চাই আছোঁ আপোনাৰ দলংখন হ'ব লাগে হ'ব বুলি আমি আশা কৰি আছোঁ কিন্তু এতিয়া দলংখন হোৱাই নাই কি কৰিম আৰু আমাৰতো আৰু এইটো হেৰি নাই না আৰু একো উপায় নাই অনিশ্চিতভাৱে নিৰ্বাচনৰ সময়ত বিভিন্ন যি প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই জনপ্ৰতিনিধিসকলে কিন্তু নিৰ্বাচন গড়ে কিন্তু পিঠি দি আহিছে আৰু মোৰ লগত এগৰাকী আন স্থানীয় ৰাইজ আছে মই তেখেতৰ পৰা কিছু জানিব খুজিম দাদা কি ক'ব কেনেধৰণে যাতায়াত কৰি আছে আমাৰতো ইয়াতে বাৰিষা হ'লেতো আমাৰ আৰু পানীত হানাচৰা অৱস্থা আপোনাৰ এইটো মছলপুৰলৈকে একদম মেইন সংযোগী ৰাস্তা কিন্তু আজি অত বছৰ আমি বাট চালোঁ কিন্তু দলং নহ'ল দলং হ'ব হ'ব বুলি বাট চাই থাকোঁ চৰকাৰৰ ফালৰ পৰাও দলং হ'ব বুলি কয় কিন্তু আজিলৈকে দলং দেখা পোৱা নাই বাৰিষা হ'লেতো বেমাৰী নিয়া অহা যোৱা কৰা স্কুলৰ ল'ৰা ছোৱালী চব কান্ধত চাইকেল লৈ নাইবা কেতিয়াবা ক্লাছ ক্ষতি হয় এনেকুৱা হৈ থাকে এতিয়া বাৰিষা আহিছে কেনেকুৱাকৈ যাতায়াত কৰিব আপোনাক কলৰ বেল দিব আৰু যদি আৰু বেছি হয় তেনেহ'লে উপায় নাই আৰু মানুহ ইপাৰ ইপাৰ হ'ব নোৱাৰে এনেকুৱা হৈ থাকে পানী কমিলে এই বাঁহৰ দলং দিব কিন্তু বাঁহৰ দলঙে পইচা ভৰি থাকিব লাগে এনেকুৱা 10 টকা 20 টকা এনেকুৱাকৈ লৈ ইলেকশ্যন আহিলে কি কয় ইলেকশ্যন আহিলেতো সকলোৱে হ'ব বুলিয়ে কয় এইবাৰ পকী দলং হ'ব আপোনাৰ ছাৰ্ভে হৈ যাব এনেকৈ কয় কিন্তু ইলেকশ্যন যোৱাৰ পিছত চব মিছা বহুত বছৰ এনেকৈ আমি ঠগ খাই আছোঁ ৰাইজে আপোনাৰ এইটোতো মেইন সংযোগী ৰাস্তা মছলপুৰ আমাৰ সদৰ ঠাই সংযোগী ৰাস্তা
কিন্তু সুবনকাটা সব মানুষ খরালি হলে যাতায়াত করে কিন্তু বারিষা হলে বন্ধ হয়। এটা দাবি কি আপনার? দাবি আমার মেইন দাবি আমার দলংখন লাগে, মেইন দাবি আমার দলংখন লাগে, অতি ইগ্রে মানে ভাল পকি দলং হলে আমার ভাল হয়। যেহেতু ইলেকশন যাওয়ার পিছত জনপ্রতিনিধি সকল দেখা পাইছে না? খবরে নাই, মাঝে মাঝে এনে শুনা পাওঁ কিন্তু নাই, খবর নাই, কোনো প্রতিনিধি আমার ইয়াতে দেখা করা নাই, দলংর কারণে দেখা করা নাই। এটা রাস্তাটো মাঝে মাঝে সার্ভে হব বলে কয় কিন্তু নহয়, এনেকুৱা এনেকুৱাকে আমি পার কটাই আছো দিন। এটা যেহেতু নদীর পানি বৃদ্ধি পাইছে, এটা কেন যাতায়াত করে আছে? এতিয়া এই সাইকেল কান্ধত লব, সাইকেল কান্ধত লই আর আপনার বাহর দলং দিব, মাঝে মাঝে হাঁকো দিব, এই হাঁকরে পার করে আর মানে জীবন্তর ভরসা নাই আর কেনেকুৱা পার হয়। এটা কি আশা কি করেছে? আশা আমাক দলং লাগে, রাস্তা লাগে, দলং লাগে।